এক্সপ্রেছনত ধৰিব লাগে হয়নে? অঁ, ই পুলিচ পালে, ইও মোক ক'লে, মই ষ্টাৰ্ট কৰি দিওঁ, তাৰপিছত বুজাবা, নহ'লে ময়ো বুজি নাপাওঁ মানে। নমস্কাৰ সকলোকে, মই জ্ঞানদীপ, আপোনালোক সকলোকে পুনৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, মোৰ ভালেই আৰু। আজি পুনৰ নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চ' আজিৰ ভিডিঅ'টো হ'ব কিবা ইণ্টাৰেষ্টিং গেম এটা খেলিম গৈছে সিহঁতি। চ' কিবা গেমটোৰ নাম চোৰ পুলিচ, স্কুলত মই খেলিছিলোঁ আৰু, কিন্তু পাহৰিলোঁ এতিয়া গেমটো। গেমটো কেনেকুৱা কি হ'ব, কিবা লিখিলোঁ? গেমটো আমি স্ক'ৰ বোৰ্ড এখন চোৰ পুলিচ, চাগে যিসকলে খেলিছিলে গম পাই চাগে কেনেকৈ খেলিব লাগে কি কথা। মানে যে টিকেটটো যে এনেকে হেৰি কৰি পিনি পেলাই দিয়ে, তাৰপিছত যোনে যিটো পায় পুলিচটোৱে, মানে পুলিচটোৱে, পুলিচটোৱে প্ৰথমতে মাত মাতিব যে মই পুলিচ বুলি। তাৰপৰা ৰজাই যিটো পায়, ৰজাই ক'ব যে চোৰক ধৰা বা ডকাইতক ধৰা, ৰজাই যিটো ক'ব মানে। আমি পাঁচটা খেলিম যেতিয়া গোটেই খেলটো মেইন হেৰিটো হৈছে মানে চোৰ পুলিচ, চোৰটো বিচাৰিব লাগিব। যদি চোৰটো বিচাৰিব নোৱাৰে আমি ব্যক্তি কেইজন হৈছো, বিৰাজ, ভাইটি, অংকুৰ, পোৱালি। আমি কেইটো এতিয়া চোৰটো মানে এক্সপ্ৰেছনত ধৰিব লাগে হয়নে? অঁ, স্ক'ৰখিনি ইয়াত লিখি দিয়া চাৰিটা, তিনিটা আমাৰ স্ক'ৰ বৰ্ডত তেতিয়া পইণ্টবোৰ হ'ব। মানুহ আছো পাঁচটা ন, তিনিটা দুটা লাগে। চোৰ মানে থিফ নহয়, থিফ মানে চোৰ। এতিয়া কি কি দিলা? চোৰ পুলিচ, ডকাইত, ৰজা ৰাণী। এতিয়া হৈ আছে, গেজু কৰিলে হ'ব মানে যিটো টিকেট পায় প্ৰথম খেলখনত, সি যাতে একো চিন দি থৈ নাযায় মানে গুটিটোত, মানে ভাজ দিব নোৱাৰিব কোনো। স্কুলৰ দিনতে খেলা হবে, কলেজততো আমি ক'ত, আমি আৰু এটা কথা, আমি দুটা, আমি তিনিটা একদম হাই ছেকেণ্ডেৰী লগৰ। প্ৰথম খেলখন এতিয়া ষ্টাৰ্ট হ'ব, এটা জোৰদাৰ হাত চাপৰি, হাত চাপৰি ভাজি ভজা বুলি কয়, এইটো আমি গুটি ভাজিছো, গুটি ভাজি পিনে এতিয়া চবে এটা এটা ধৰিব। মই বেছি পালো, ই নিজে বিচাৰিছে যে সেইটো কাৰণে বেছি পালো। আৰু পালো নেকি?
ভজা ভজি করাচোন, মই অকল ধৰাতে আছো আৰু। কিবা নাজানো আৰু একেবাৰে লাষ্টত মই মুখৰ সবৰে মুখমণ্ডল দেখি মানে বুঝাইছো জ্ঞানদীপ চুৰ মানে। আৰু আটাইতকৈ বিশেষ ভাইটিয়ে খেলখন যে জিকিব সি আজি মানে ঘুগুনি খুৱাব মানে ঘুগুনি মেম অ নহয় যিটো হাৰিব হাৰিব যিটোৱে হাৰিব খেলখনত সি চবকে আজি ঘুগুনি খুৱাব ঘুগুনি মেন আজি আজি মনৰ আশাও পূৰণ হৈ যাব লগতে এটা এণ্টাৰটেইনমেণ্ট হৈ আছে লটাৰীত ফোকাস কৰিবা চুৰ এটা কোন নাই লাগটো ভাল আছে আজি তোমাৰ মানে চকুমুটি তোলা চবে হৈ আছে কি হব গোটেই কেইটা লৈ লো মই লৈছো নেকি সুর লাই গল যেন পাইছো।
ভাজা ভাজা তুমি ইমান কে হৈছা যে পুলিশ পালে মানে তুমি পুলিশ ন বাৰু পৰা নাই ন কোনো ধৰিবলে চুৰ নাই পোৱা নাই পোৱা নাই হেতু তুমি কৰি দিয়া এবা এবাৰ তোমাৰ ৰহস্য ফাদিল কৰিব লাগিব বেছি হাঁহিলে নহ'ব লগ কৰি দিছো অ কিং ও নহব নহয় ভালে মই অলপ আশে পাশে আছিলো তোমাৰ তুমি খালি মোক ইয়াতে আছে এইটোকে আমার রানী লাগি যাব নি বাৰু লৈ লওক হব মই এইটো ওচৰতে আছে কৈ দিয়া বেয়া নাপাওঁ মই সঁচাকে বেয়া নাপাওঁ মই সঁচাকে বেয়া নাপাওঁ একদম দিলতে কৈছো মই বেয়া নাপাওঁ তেনেকৈ চকুলৈ নাচাবা নাচাবা মই বোলো চান্স এটা দিয়ে নেকি আৰু
নালাগে আ হব এবার মই পাইছো ও তোমালকে কই থা তুমি ক্যামেরা তোমার সাথে আছে ও তো সা মই গান কও জানো মই গান মই জানো সুরু কোমা মেরা সুবলি কব পারা মানে তুমি কব পারা মই গান কও মই জানো মই জানো সবে জানে আছে সবে জানে মানে কই দিয়াছো কই দিয়া খেলি মেলি হল ভন্টি তো নধর কারণ ভন্টি তোমাৰ অনুভৱটো অকণমান কৈ দিয়া কেনেকুৱা একেলগতে দি দিছে আৰু ধুনীয়া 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 এলাউন্স কৰিব লাগিব নহয় এইখন খেলৰ উত্তীৰ্ণ হৈ সৰ্বোচ্চ নম্বৰ লৈ উত্তীৰ্ণ হৈছে শ্ৰী বিৰাজ গগৈ বল্লভটো থাকি গৈছে
জোরদার হাত চাপরি তো ইমানতে ভিডিওটো ইতিয়া সময় দিছো আখা কৰো ভিডিওটো চাই যদি আপোনালোকে ভাল পালে জিবা কৰো আমি ইন্টারেস্টিং কৰিবলে ট্রাই কৰিলো আৰু বাকি বিকে কোন এটা গেম আছে এটা আৰু লগতে আমি মানে জিমান কৰো আপোনালোকক খমুৱাবলে বুলি এটাতে মানে আপোনালোকক খমুৱাবলে বুলি জিবান কৰো আমি গুটেকিনে ট্রাই কৰিলো সো বেলেগ একো আছে ভাবলে জিবান কৰো ট্রাই কৰিলো আখা কৰো আপোনালোকে ভিডিওটো চাই যদি ভাল পালে যদি ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰি জনাব কেনে পালে আৰু মেইন কামটো একেবাৰে পাহৰি যাব যদি কোনো কামৰ চেনেল নতুন হয় তেতিয়া হলে Subscribe. Subscribe.